অসমলৈ যাবলৈ ৰেডি হৈছোঁ আৰু আগতে মিঠাই লৈ যাওঁ এতিয়া মাহঁতেতো মিঠাই খাব নোৱাৰিব সেইকাৰণে সৰু ল'ৰা ছোৱালীখিনিৰ বাবে মোৰ মানে খুৰা ছোৱালী মাহীহঁতৰ ল'ৰা ছোৱালী এনেকুৱা আছে মোৰ ভাইটি ভণ্টী আছে আৰু সেয়ে তেওঁলোকৰ কাৰণে চকলেট বনাই লৈছোঁ ঘৰতে আৰু কেনেদৰে বনাইছোঁ সেয়া মোৰ ছেকেণ্ড চেনেল প্ৰিয়া বেকাৰছ এণ্ড নুনু চকলেটত মই আপলোড কৰিম और हाय फ्रेंड्स वेलकम टू प्रथम चैनल प्रिया मिक्सर आप सभी को हमारे चैनल में स्वागत है और मोर नाम प्रिया आहक आज भिडियो टू आगूँ পেট বিষ সেইকাৰণে জীৰা পানী অকণমান বনাই ললোঁ আৰু এয়া ছোৱালীৰ মেডিচিন ৰিচিপ্টটো লৈ লৈছোঁ জিৰা পানী খাই আছো এফালে পেট বিষ এফালে দাঁত বিষ আকৌ এতিয়া আইতাও ঢুকালে মানে মোৰ পাপাৰ মাক হয় আইতা ঢুকালে কালি ঢুকালে তাৰপিছত এতিয়া তালৈ যাব লাগে এতিয়া ঘৰ কাইলৈ তিলনী দিনাখনৰ দিনাখন যামগৈ চাগৈ মানে পামগৈ দুই তাৰিখে ঢুকাইছে দুই তিনি চাৰি আমি চাৰি তাৰিখে যাম তিলনী দিনাখন পোৱাকৈ বেংগলোৰৰ পৰা ডিব্ৰুগড় যাম কলকাতাত চেঞ্জ কৰিব লাগিব ফ্লাইট আৰু বেয়া লাগিলে বিশেষকৈ দূৰত আছোঁ মানে এনেই মনতে এটা ভাৱ হয় ন ওচৰত থকাহ'লে কিজানি মই পালোঁহেঁতেন কিন্তু ওচৰত থকা সম্বন্ধীয় মানুহেও দেখা নাপালে মানে কোন কেতিয়া যায় ক'ব নোৱাৰে ন তেনেকৈ গুচি গ'ল অকণমান স্বাস্থ্য বেয়া আছিলে অকণমান মানে মাজতে দুদিনমান বেছি হয় আকৌ এদিন ভাল হয় তেনেকুৱা হৈছিলে আকৌ অলপ ভাল হ'লে আহিছিলে কিন্তু তাৰপিছত মই এতিয়া কৰোণা নোহোৱালৈ গ'লোগৈহেঁতেন নৱেম্বৰৰ শেষত এতিয়া চাগৈ লগ পালোঁহেঁতেন এতিয়াতো তেনেকুৱাই লাগে এতিয়া পৰিস্থিতি বেয়া এতিয়া নগ'লে নহ'ব কেনেকৈ নোযোৱাকৈ থাকোঁ এতিয়া যাবই লাগিব সৰু ছোৱালীজনীক লৈ এফালে ঠাণ্ডা তাত ইয়াতো বাৰু অলপ ঠাণ্ডা হৈছে চেন্নাই যিটো চাইক্লন হৈ আছে তাৰ প্ৰভাৱ ইয়াত বাৰুকৈয়ে পৰিছে একদম ধোঁৱা ধোঁৱা হৈ আছে বাহিৰত ঠাণ্ডা বহুত বেছি কিন্তু এতিয়া সেইবোৰ চব আওকাণ কৰি এতিয়া যাব লৈছোঁ সেই জাৰ্ণিটো মই যিমান পাৰোঁ আপোনালোকৰ ভিডিঅ'ৰ যোগেদি দেখুৱাবলৈ যত্ন কৰিম আৰু গ'লগৈ আইতা ককা মোৰ বিয়াৰ আগতে গ'লগৈ আৰু এতিয়া আইতাও গ'লগৈ বেয়া লাগিছে এতিয়া ঘৰটো খালি খালি লাগিব এনেই আইতা আছে বুলি এনেকৈ যোৱা হয় অকণমান বেলেগ এটা ফূৰ্তি থাকে এতিয়া সেই ফূৰ্তিটো নাইকিয়া হ'ব তাকে বেয়া লাগিলে বহুত কিন্তু ভিডিঅ'টো এডিটিং কৰাৰ কাৰণে কাইলৈ মোৰ একোৱেই লিখিবলৈ মন নগ'ল মই জাষ্ট ভিডিঅ'টো আপলোড কৰিলোঁ তাৰপিছত আজি এতিয়া এইটো মই পিছতে আজি তিনি তাৰিখৰ দিনাখন ভিডিঅ'টো শ্বুট কৰিছোঁ কাইলৈ চাৰি তাৰিখৰ দিনাখন মই আপলোড কৰিম চাগে আজি এতিয়া বহুত পেকিং সেইবোৰ চলি আছে ইফালে পেকিং জানেই নহয় সৰু ল'ৰা ছোৱালী থাকিলে কিমান কি ল'ব লাগে ছোৱালী মেডিচিন চব লৈ লৈছোঁ জ্বৰৰ কাঁহৰ চৰ্দি লগা একদম মানে এগালমান বেগ হৈছে আৰু এতিয়া এইভাগত টিকেটৰ পইচাও লৈছে এতিয়া যিহেতু দুবছৰ হৈ গ'ল দুবছৰ আগত লোৱা নাছিলে আৰু এটা হিচাপত ভালেই হৈছে ইমান দূৰ মানে কমেও ছয় ঘণ্টা এখন ফ্লাইটত লাগিব আঢ়ৈ ঘণ্টামান এখনত লাগিব ডেৰ ঘণ্টামান সিমানখিনি নিজে মানে কোচত ল'লে মানে ভৰি চৰিবোৰ বিষায় পইচাটো গৈছে বেছিকৈ এতিয়া ইমাৰ্জেঞ্চি টিকেটো কটা হৈছে যিহেতু তাকে যাব লৈছোঁ এতিয়া আপোনালোকক অসমত লগ পাম মানে ৰাস্তাটো জাৰ্ণিটো অকণমান দেখুৱাম তাৰপিছত আপোনালোকক অসমত লগ পাম মোৰ নিজৰ আৰু এইখিনি নিজৰ মানুহৰ সৈতে বেয়া লাগিছে অলপ বহুত বিশেষকৈ এটা কথাত বেছি বেয়া লাগিছে পাপাৰ কাৰণে পাপাৰ মানে ককাকো নাপালে আইতাকো নাপালে মানে খৰি মৃতকৰ সৎকাৰ কৰিবৰ কাৰণে নাপালে আৰু এটা কথাত ভাল হ'ল যে আমাৰ খুড়া আছিলে মানে ককা পাপাৰ আৰু এজন ভায়েক আছিলে কুকুৰা আছিল তেওঁ নিজে তেওঁ কৰিব পাৰিছে সেইটো কাৰণে ভাল হ'ল কিন্তু পাপাই এজনকো ঢুকোৱাৰ সময়ত চাবতো নোৱাৰিলে সৎকাৰো কৰিব নোৱাৰিলে অকল তিলনী দিনাখনেই ককাৰ হেৰুটো পালেহি তাৰপৰা এতিয়া আইতাৰ হেৰিটো পালেহি সেইটো কাৰণে অকণমান বেয়া মানে বহুতেই বেয়া লাগিছে এতিয়া কি কৰিম উপায় নাই তাকে একদম সৰু এটা ভিডিঅ' মোৰ বিশেষ মানে কিছুমান ফ্ৰেণ্ডছে হয়তো জানিব বিচাৰি আছে কি বা হ'ল এনেই লিখি এটা দিলোঁ হেডলাইন দুটামান কিন্তু কথাটো মই নকলোঁ আচলতে ভিডিঅ'ত কালি কিনো লিখিম পৰহি দিনাখন একদম ধুনীয়াকৈ খালোঁ হেৰি কৰিলোঁ তাত পিছদিনাখন ৰাতিপুৱাই খবৰটো শুনিছোঁ তাৰপিছত সেই খোৱা বোৱাবোৰ লিখি থাকিবলৈ মন নগ'ল সেইকাৰণে চম মানে একো নিলিখিলোঁ আন টাইটেল বুলি কিবা এটা আহিলে আৰু এতিয়া সেয়া আজি ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছোঁ অকণমান এটা ভিডিঅ' জাষ্ট মোৰ ফ্ৰেণ্ডসকলৰ বাবে